চাৰিটা বহুত চিকুনি দিছে ককনে একো নাই ককনে বহুত মৰমৰ কথা ইণ্টাৰেষ্টিং কথা দেখা পাব এইখন দেখিছে নে সতী গুড মৰ্ণিং আৰু আপোনাক সকলোকে স্বাগতম জনাইছোঁ মই নিহাৰিকা নিহাৰিকা ৰেচিপি এণ্ড ব্লগ চেনেলটোলৈ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ কেমেৰা ৰাতিপুৱাই কাৰণ আজি ফুৰিবলৈ যাম আৰু সেইবাবে ভিডিঅ'টো আজিয়ে ৰাতিপুৱা ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া যিহেতু ফুৰিবলৈ যাম কিবা এটাটো চিম্পলকৈ কিবা এটা খাই যাব লাগিব ব্ৰেকফাষ্টৰ কাৰণে কিবা এটা বনাম আৰু কি বনাওঁ আপোনালোকক দেখাম পটাপট বনাওঁ আৰু ৰেচিপিটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম কি ধৰণে ফটাফট বনাই খাই যাব পাৰি তেনেধৰণে এটা ৰেচিপি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম যেতিয়া আপোনালোকে চাই থাকিব আৰু এখনলৈকে আৰু ক'ত যাম কি কৰিম আপোনালোকক দেখাই থাকিম তো তেতিয়াহ'লে ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ চাই থাকিব আৰু আজি এতিয়া বনাব লৈছোঁ ফটাফট মেগী এগ ৰোল আৰু দেখিছে কিমান ধুনীয়া হৈছে এইফালে মই চচ লৈ লৈছোঁ আৰু এতিয়া মই ইয়াৰ লগত কি কি ইনগ্ৰিডিয়েণ্টছ লাগে আপোনালোকক দেখাই আছোঁ ফলক আৰু দেৰি নকৰি আৰু এইফালে গাজৰ সৰু সৰু টুকুৰা কৰিছোঁ মই গাজৰ এটা লৈছোঁ আৰু ফ্ৰেঞ্চ বিন লৈছোঁ একেবাৰে অকণি অকণি কাটি আৰু ধনিয়া অকণমানকৈ কাটি লৈছোঁ আৰু পিঁয়াজ লৈছোঁ ডাঙৰ চাইজৰ এটা আৰু এইটো মেগী লৈছোঁ এইটো মেগী বজাৰত নাপায় এইটো আৰ্চম কোম্পানীৰ মেগী হয় আপোনালোকে যিকোনো মেগী ল'ব পাৰে আৰু মই এইটো মেগী লৈছোঁ কাৰণে খাবলৈ ভাল হয় আৰু মই এতিয়া ভাঙি লৈছোঁ অলপ অলপ সৰু কৰি ল'ম সেইবাবে ভাঙি লৈছোঁ আৰু ইফালে দেখিছে ন বেটাই আমনি কৰিছে মানে কণীকেইটা লাগে তাক ভাঙিবলৈ আৰু মই এতিয়া এইখিনি কৰি লওঁ ফটাফট সি মাজতে আহি আমনি কৰিছে তাৰপিছত ফাৰ্ষ্ট টাইম মই মেগীখিনি বইল কৰি লওঁ এটা চচ পাতিছোঁ আৰু পানীখিনি দি লৈছোঁ আৰু এইখিনি মই বইল কৰি লওঁ 5 মিনিটমান লাগিব আৰু তাৰপাছত সেইটো মছলাটো মই পিছত এড কৰিম আৰু এতিয়া মই ফিটি ল'ম ইয়াত সকলোখিনি বস্তু প্ৰথমে ফাৰ্ষ্ট টাইম মই দুটা কণী ভাঙি লৈছোঁ আৰু আপোনালোকে যিকোনো মানে চব্জি দিব পাৰে এতিয়া মই ফ্ৰেঞ্চ বিন গাজৰ তাৰপিছত পিঁয়াজ আৰু আপোনালোকে জলকীয়া দিব পাৰে মই জলকীয়া দিয়া নাই কাৰণ বেটাই খাব সেইবাবে এতিয়া হালধি আৰু নিমখ জোখমতে দিছোঁ এইখিনি ভালকৈ মই মিক্স কৰি ল'ম খাবলৈ বহুত টেষ্টি হয় এনেকৈ ফটাফট হৈ যায় আৰু এইখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ এইফালে মেগীও বইল হৈয়ে গৈছে 90% তাৰপিছত এতিয়া মই মছলা এড কৰি দিছোঁ আৰু মছলা এড কৰাৰ পিছত ভালকৈ মিক্স কৰি লৈছোঁ আৰু এইখিনি প্লেট এখনত মই এতিয়া উলিয়াই লৈছোঁ অলপ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম এনেকৈ চামুচখনে মই অলপ মেলি দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে আৰু এখন পেন লৈছোঁ আৰু পেনখনত মই অলপ ৰিফাইণ্ড মানে তেল দিছোঁ হেলগাৰ্ড তেল দিছোঁ এইটো ৰাইচ ব্ৰেন অইল হয় আৰু এইটো বজাৰত নাপায় চ' এইটো মই অলপমান দিছোঁ আৰু এতিয়া মই যিখিনি ফিটি ৰাখিছিলোঁ কণী সেইখিনি এতিয়া মই দি দিছোঁ অলপমান বেছি দিয়া নাই অলপমান দিছোঁ আৰু এতিয়া গোটেই ৰাউণ্ড কৰি দিম মই পাতলাকৈ বনাম মানে বেছি ডাঠ নকৰোঁ গোটেই ৰাউণ্ড কৰি দিছোঁ আৰু এনেকৈ মই গোটেইকেইটা ৰোল বনাই ল'ম তাৰপিছত মই ইলুটি সিলুটি কৰি দিম কাৰণ এফালে সিজিলে ওপৰ চাইডটো অলপমান নিসিজা নিচিনা লাগিলে সেইকাৰণে মই উলিয়াই দিছোঁ আপোনালোকে বনাই খাবচোন বহুত ভাল লাগে এতিয়া মই মেগীখিনি দি দিছোঁ ওপৰত দেখিছেনে এতিয়া মেগীখিনি দিয়াৰ পিছত মই অলপ চিলি চচ দি দিছোঁ আৰু যিহেতু জলকীয়া দিয়া নাছিলোঁ এতিয়া মই টমেট' চচ দি দিছোঁ আপোনালোকে মছলাও দিব পাৰে কিন্তু মই মছলা এড কৰা নাই যিহেতু বেটাক খুৱাম এতিয়া মই ৰাউণ্ড কৰি লৈছোঁ খাবলৈ বহুতেই ভাল হয় বহুত টেষ্টি হয় এনেকৈ বনাই খাব যদি খোৱা নাই আৰু আপোনালোকে ইয়াত চাওমিনো দি এড কৰিব পাৰে চাওমিন দিলেও খাবলৈ বহুত ভাল হয় আৰু আপোনালোকে এনেকৈ ফটাফট বনাই দেখাইছোঁ এটা হৈ গ'ল আৰু নেক্সট মই এনেকৈ গোটেইকেইটা বনাই লওঁ মই ইয়াত 4টা বনাইছোঁ আৰু গোটেই 4টা বনাই লওঁ এনেকৈ আপোনালোকে চাই থাকক ফাইনেলি এগ মেগী ৰোল ৰেডি কেনেকুৱা হৈছে দেখিছেনে খাবলৈ যে বহুত টেষ্টি হৈছে দেখিবলৈও ধুনীয়া হৈছে নহয় জানো খাওঁ খাওঁ লাগিছে ন বহুত ইজি হয় বনাবলৈ খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এনেকৈ বনাই খাই চাব আৰু কেনেকুৱা হৈছে আপোনালোকে মোক জনাব কমেণ্ট কৰি আৰু এতিয়া মই অকণমান ভাঙি দেখাইছোঁ এতিয়া দেখিছে মই এতিয়া ফটাফট খাই ওলাই যাওঁ আকৌ আপোনালোকক লগ পাই আছোঁ
হেল্ল' এভৰিওৱান, আজি আহিছোঁ ককদাই ঘৰলৈ। ককদাই মানে আপোনালোকে বুজি নাই পোৱা ককদাই মানে কি, মই কৈ দিছোঁ তাৰ মিনিংটো। আজি ককদাই মানে আমাৰ অতিকৈ মৰমৰ দেউতা ভাইক মানে আমাৰ দদাইদেউ মানে খুৰা আংকল চব কৈ দিছোঁ আপোনাৰ পৰা। আমি ককদাই বুলি কওঁ ন ককদাই, এতিয়া ককদাই ভিডিঅ' নুলিয়ালে নহ'ব নহয়, আহিছোঁ। তথাপিতো তাহাঁতলৈ মৰম লাগে, তাহাঁতি জীৱনত ডাঙৰ হ'ল হেৰি হ'ল আৰু সিহঁতক সৰুৰ পৰা পোৱা যে একদম গালে চালে চিকুটি চিকুটি। একো নাই ককদাই বহুত মৰমৰ। তাৰপিছত আকৌ আমাৰ আৰু চিনাকি কৰি দিওঁ, এইগৰাকী হৈছে মোৰ ভাই বোৱাৰী দেই, হাই কৰি দিয়া। হাই ভাই বোৱাৰী মানে মোৰ ভাইটি ৱাইফৰ ৱাইফ মানে ভাই বোৱাৰী বুলি ক'ব লাগে। তাৰপিছত আমাৰ বেটী টিকলি, এতিয়া মোৰ হেৰি হ'ব ভতিজা হ'ব দেই, হাই কৈ দিয়া। কৈ দিয়া আকৌ বগৰী খাই আছে তাই, বহুত মৰম লগা হয় তাৰপিছত। আৰু মোৰ ভণ্টিজনীক দেখাই দিওঁ, এইজনী ভণ্টি। হেল্ল' নামটো কৈ দিয়া, শিখামণি গগৈ। শিখামণি, আমি কিমান দিনৰ পিছত লগ পাইছো, কিমান দিনৰ পিছত লগ পাইছো, বছৰ বছৰ ন, বহুত বছৰ পিছত, বহুত বছৰ পিছত লগ পাইছো, বহুত ভাল লাগিছে দেই আজি আহি মানে সবকে লগ পাইছো, বহুত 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 ভাল লাগিছে, বহুত ভাল লাগিছে, ইমান ভাল লাগিছে, ইমান ভাল লাগিছে, শব্দ প্ৰকাশটো তাই একদম নাচিয়ে দিব এতিয়া, বা আমাৰ বাইদেউহঁতক দেখাই দিওঁ বগৰী খাই আছে, লুইনা তাইকটো চিনি, তাইটোক চিনি পাইছে লুইনা, আমাৰ আগৰ ভিডিঅ' এটাত আহিছে, তাই আমাৰ ঘৰলৈ যোৱা ভিডিঅ' এটা কৰিছিলোঁ, আমাৰ ঘৰলৈ যোৱা যাওঁতে তাই আৰু এজনী আছিলে দীক্ষিত। হাই, তাৰপিছত হেই ইফালে কিবা কিবি লিখিছে বিজি আমাৰ এজনী ডাঙৰ বাইদেউ। হাই, তাৰপিছত হেই এজনী আমাৰ ওলাইছ নাই তহঁতি, ওলাইছ এজনী সৰু সৰু বাইদেউ মোতকৈ ডাঙৰজনী, আমি আমাৰ ওলাই থাকোঁ বহুত ভাল লাগিছে, কি কম আৰু মানে বহুত দিনৰ পাছত এইটো মনৰ আশাটো পূৰা হৈছে, আৰু এতিয়া মই খুৰীদক দেখামগে আৰু দেউতাকে বেটা খেলি আছে। অ বেটা বনাইছে, আৰু ককদাহঁতৰ ঘৰলৈ অহা কথাটো হৈছে সেৱা কৰা, যিটো আমাৰ পৰম্পৰা, আৰু অহাই নাছিলোঁ বিয়া হোৱাৰ পৰা, ককদাই ঘৰলৈ অহা নাছিলোঁ আচলতে, এইটো বহুত দিনৰ পৰা ভাবি আছিলোঁ, মাজতে বহুত কৰোণা কিবাকিবি হৈ গ'ল ন, সেইবাবে মানে অহা নাছিলোঁ, খেলি মেলি হৈ আছিলে, এতিয়া আহিলোঁ যেনিবা বহুত ভাল লাগিছে, আৰু এতিয়া আমি এনেকৈ সেৱা কৰিছোঁ গোটেইকেইটাই। আৰু এতিয়া খুৰীদেউৰ ঘৰৰ পৰা ওলাইছোঁ, খাই বৈ আমি চব ওলাই ৰেডি, খুৰীদৈ এইজনী খুৰীদৈ বাইদেউ আৰু সেইফালে খুৰীদৈ হেৰি ফুলৰ পুলি কাটিছে আমাক দিবৰ কাৰণে, তাৰপিছত খাই বৈ ওলালোঁ আৰু। ইমানে লেকচাৰ দিলোঁ মানে ভিডিঅ' কৰিবলৈ নোৱাৰিলোঁ, পাহৰি থাকিলোঁ গোটেই, আৰু এটা কথা ইণ্টাৰেষ্টিং কথা এটা খাম হ'ব, এইখন দেখিছেনে ছবি, আমাৰ হাজবেণ্ডে বহিছিলে দুফাল হৈ থাকিলে, মানে আচলতে কমজুৰি চকীখন আৰু বহিলত মানে ফাককৈ গুচি গ'লগৈ, ভাগি গ'লগৈ, এইটো এটা চিন মানে সৰু জোঙাইক আহি লৈ চকীখন ভাঙি থৈ গৈছে, পূৰা মনত থাকিব, এই পূৰা
ফুলৰ গছ ফুলি লৈছে আৰু তিনিটা দিছে বাইদেউলৈ মোলৈ আমাৰ দুজনী বাইদেউ আৰু মোলৈ বেটি হাই কৈ দিয়া বেটি হাই কৈ দিয়া তোমাৰ নামটো কৈ দিয়া বৰ ধুনীয়া ন মোৰ নামটো ইমান কিউট আৰু চাই থাকিব ভিডিঅ'টো ঘৰত পাই লগ পাই আছোঁ হেল্ল' ফ্ৰেণ্ড ঘৰ আহি পাই গ'লোঁ আৰু মোৰ হাত ধুই আহিলোঁ আৰু ফুৰিবলৈ গ'লেতো এটাৰ ভাগৰ ভাগৰ লাগে মানে ঘৰত থাকি যিমানেই কাম কৰোঁ কিন্তু ভাগৰ অনুভৱটো নহয় কিন্তু ফুৰিবলৈ ক'ৰবাত যদি যাওঁ বহুত ভাগৰ লাগে সেইবাবে এতিয়া ফ্ৰেছ হৈ আহিলোঁ আৰু এতিয়া চিম্পল কিবা এটা বনাই মেলি খাই আৰু শুই যাম আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু নতুন ভিডিঅ'ৰ ৰেচিপিৰ সৈতে লগ পাম আজিলৈ বাই বাই গুড নাইট শুভৰাত্ৰি ভালকৈ থাকিব সুস্থ হৈ থাকিব।